একটা খরচ তুমি মেরে হলাম না এই সময়খিনিত মই আপোনালোকৰ যোগেদি ধুবুৰী লোকসভা সমষ্টিৰ প্ৰতিজন নাগৰিকক ধন্যবাদ কৃতজ্ঞতা আৰু শুক্ৰিয়া আদায় কৰিছোঁ যে এতিয়া ব্যৱধান যেতিয়া বহুত বেছি হৈছে যদিও আনুষ্ঠানিকভাৱে এতিয়া ডিক্লেয়াৰ হোৱা নাই তথাপি আপোনালোকে যি অভিনন্দন দিছে সেই অভিনন্দন মই স্বীকাৰ কৰিছোঁ আৰু সকলোলৈকে মই কৃতজ্ঞতা আৰু শুক্ৰিয়া আদায় কৰিছোঁ বিশেষকৈ যোৱা তিনিটা মাহ চাৰিটা মাহ ৰোজা আছিল ৰমজান আছিল ভোকে লঘনে থাকি আমাৰ পক্ষত আমাৰ কংগ্ৰেছ কৰ্মীসকলে যথেষ্ট কষ্ট কৰিছে বিশেষকৈ আমাৰ এম এল এসকলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি আমাৰ কংগ্ৰেছৰ নেতৃবৃন্দ গৌৰৱ গগৈ ডাঙৰীয়া আমাৰ প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া লুৰিণজ্যোতি গগৈ আমাৰ ইয়াত একেবাৰে ৰাতি দিন থাকি অখিল গগৈ এই লোকসকলে যথেষ্ট কষ্ট কৰি আমাক কেম্পেইনিঙত সহায় কৰিলে কংগ্ৰেছ দলৰ প্ৰতি আস্থা ৰাখিছে আৰু কমিটমেণ্ট এইটো মেইন মূল কথা হ'ল যে ৰাইজে যে কমিটমেণ্ট ব্ৰেক কৰা লোকক যে এনেদৰে শিক্ষা দিব পাৰে ধুবুৰীবাসী ৰাইজে সেই কথাটো আপোনাৰ আজি দেখুৱাই দিলে ধুবুৰীবাসী ৰাইজ মই আগতো কৈছোঁ নিৰ্বাচনৰ আগত যে ইয়াত কৰ্ম কৰি খোৱা লোক দিন ৰাত তেওঁলোকে কৰ্ম কৰে কোনোবাই খেতি কৰে কোনোবাই কনষ্ট্ৰাকশ্যনৰ ওপৰত কৰে তেওঁলোকে ইমান চৰকাৰৰ ওপৰত ডিপেণ্ড কৰি নাথাকে কিন্তু এই মানুহবিলাকে বিচাৰে নিজৰ সন্মান নিজৰ ইজ্জত গতিকে এই কথাখিনি মই ভোটৰ বাকচৰ দ্বাৰা যি ৰায় দিছে সেই ৰায় আমি হৃদয় কৰি আগন্তুক দিনত প্ৰতিটো পদক্ষেপত ৰাইজৰ পক্ষত থাকি আমি কাম কৰিব লাগিব আজি এই আপাহতে মাত্ৰ মই এইখিনি কথা আপোনালোকৰ যোগেদি ৰাইজক দোহাৰিছোঁ।